নমস্কাৰ। কবিতাৰ শিৰোনাম দেউতা। কবি মাননীয় শ্ৰীযুত কমল কলিতা। মোৰ বিজয় যজ্ঞত নিজৰ সমস্ত সত্তাক আহুতি দি যাৰ মুখত বিৰিঙি উঠে গৌৰৱোজ্জ্বল হাঁহি, সেই বীৰ পুৰুষজনেই মোৰ দেউতা। টংটঙীয়া ৰ'দ বা তুমুল তয়াময়া বৰ্ষা আহৰি পাহৰি নিৰন্তৰে চলি থাকে যাৰ দেহা, সাধাৰণ পোছাকত সেই অসাধাৰণ ব্যক্তিজনেই মোৰ দেউতা। মোৰ দেউতা ঘোৰ এন্ধাৰে আৱৰি থকা ঘৰখনত পোহৰৰ শলিতা। মোৰ দেউতা বিশ্বাস আৰু সাহসৰ জখলা। মোৰ দেউতা শোকত ভাগি পৰা মোৰ দেহত মৰম আৰু সাহসৰ ছাঁ। মোৰ দেউতা সত্য আৰু ত্যাগৰ মনোৰম গাথা। সেইবাবেই তেওঁৰ ফটা হাত আৰু গুৰু হাত ধৈৰ্যৰ অনুপম ৰূপৰেখা। যিকোনো পৰিস্থিতিতেই দেউতা স্থিৰ। যিকোনো পৰিস্থিতিতেই দেউতা স্থিৰ। আনৰ দুখ দেখিও ধৰি নথকাটো কি যে এক অনুপম কলা। এনে বহু আদৰ্শেৰে মহীয়ান মোৰ দেউতা, যাৰ কৰ্মত বিচাৰি পাওঁ মই জীৱনৰ অৰ্থ আৰু বাস্তৱৰ সাৰ্থকতা। যাৰ গৌৰৱত উজলি থাকে মোৰ বুকুখন যেন শৰতৰ পূৰ্ণিমা, ঘোৰ অমানিশাত উদ্দীপ্ত দীপান্বিতা। ধন্যবাদ।